আমাৰ প্ৰধান দাবীটো হ'ল সকলো টিউটৰক টিচাৰ কৰা ইয়াৰ সংগতি ৰাখি পেলাই আমি বিভিন্ন ধৰণৰ আমি দাবী উত্থাপন কৰিছোঁ ধৰক বি এড টেট 50% ELF এইবিলাক উঠাই দিব লাগে মূল দাবীটো হ'ল কিন্তু আমাক টিউটৰৰ পৰা টিচাৰ কৰিব লাগে ইয়াত কোনো ধৰণৰ কণ্ডিশ্যন ৰাখিব নালাগে কিন্তু আমাক এই যিখিনি আজি আমি টিউটৰত হৈ আছোঁ এইটো আমাক একদম সহজমূলকভাৱে আমাক প্ৰবঞ্চনা কৰি পেলাই এইটো সেই সজাইছে কিন্তু আপুনি এটা কথা মনত ৰাখিব যে 1991 চনত যেতিয়া প্ৰথম প্ৰাদেশিকৰণৰ কাম আৰম্ভ কৰিছিল হিতেশ্বৰ শইকীয়াৰ দিনত তেতিয়া কিন্তু আমাক কোনো ধৰণৰ এইবিলাক কণ্ডিশ্যন নাছিল আৰু সেই তাৰ আলম লৈ পেলাই ভৱিষ্যতৰ দিনবিলাকত আমাৰ গাঁৱৰ ৰাইজে আমাৰ গাঁৱৰ শিক্ষা ক্ষেত্ৰখন উন্নত কৰাৰ স্বাৰ্থত স্কুল খুলি পেলাই আমাক সেই স্কুলবিলাক কৰিছিলে আৰু তেনেকুৱা ধৰণে চলি আহিছিলে কিন্তু ঠিক সেইদৰে 2013 চনত আমাক প্ৰাদেশিকৰণ কৰিলে তাত কোনো ধৰণৰ কণ্ডিশ্যন নাই উইদাউট কণ্ডিশ্যন সকলোকে টিচাৰৰ মৰ্যাদা দিলে আমাৰ আজি প্ৰথম প্ৰতিবাদী কাৰ্যসূচী আমি আৰম্ভ কৰিছোঁ যিহেতু আমাৰ যিখিনি আমি প্ৰাপ্য ন্যায্য আছে এই ন্যায্যৰ পৰা আমাক বঞ্চিত কৰি ৰাখিছে আমাক ন্যায্যৰ পৰা বঞ্চিত কৰি ৰাখিছে আৰু আমাৰ শিক্ষকসকলক টিউটৰ সজাইছে টিউটৰ সজাই পিনে সমকামৰ সমমৰ্যাদা আমাক দিয়া হোৱা নাই আমাক সমমৰ্যাদা সমৰ কামত দিয়া হোৱা নাই কাৰণ আমি এই প্ৰতিবাদ আজি শিক্ষামন্ত্ৰী গৃহ সমষ্টিৰ পৰা আমি আৰম্ভ কৰিছোঁ আজি সদুখ দিন যদি আমাৰ আজি প্ৰতিবাদৰ যোগেদি তেখেতলোকক আমি কৰ্ণগোচৰ কৰিব বিচাৰিছোঁ যদি তেখেতসকলে যদি কৰ্ণগোচৰ যদি আমাৰ সমস্যাবিলাক যদি সমাধান নকৰে তেতিয়া ইয়াতকৈ আমি জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম বুলি ভাবিছোঁ আমাৰ দাবীসমূহ আপোনালোকৰ আগত মই অৱগত কৰিব বিচাৰিছোঁ আমাৰ 1 নম্বৰ দাবী হৈছে সকলো পৰ্যায়ৰ টিউটৰসকলক টেট আৰু 50% বি এড ডি এল এড আমাক পৰিহাৰ কৰিব লাগে 1 নম্বৰতে 2 নম্বৰত হৈছে বিনা স্বত্বে টিউটৰসকলক শিক্ষকৰ মৰ্যাদা আমাক প্ৰদান কৰিব লাগে বিনা স্বত্বে কাৰণ আজি 30-25 বছৰ ধৰি 30-25 বছৰ ধৰি বিনা বেতনে আমাৰ শিক্ষকসকলে মানৱ গঢ়ি আহিছে মানৱ গঢ়া এটা পদ্ধতিত তেওঁলোকে সেৱা কৰি আহিছে কৰা স্বত্বেও 2021 চনত আমাক মাত্ৰক আমাৰ নিযুক্তি নামত এটা প্ৰলোভন কৰা হ'ল আমাক যিটো নেকি প্ৰলোভনে আমাৰ পৰিয়াল চলিব পৰা নাই আমি ল'ৰা ছোৱালী আমি শিক্ষিত কৰিব নোৱাৰোঁ আমি ল'ৰা ছোৱালীক আমি কিতাপ পত্ৰ যোগান ধৰিব নোৱাৰোঁ এনেকুৱা অৱস্থাত আমাক কৰিছে আমাক আমি এতিয়া হাজিৰা কৰাও নহয় স্কুল কৰাও নহয় কিবা কাৰণ আমি বিমূৰত পৰিছোঁ গতিকে আমি এই প্ৰতিবাদটো সাব্যস্ত কৰিছোঁ সেইকাৰণে আমি কৈছোঁ যে আমাৰ বিনাৰ স্বত্বে আমি সকলো শিক্ষকক আমাৰ মৰ্যাদা প্ৰদান কৰিব লাগে এইটো 1 নম্বৰ 2 নম্বৰ কথা 3 নম্বৰত হৈছে নিযুক্তিৰ সময়ত দিয়া প্ৰতিশ্ৰুতি অনুসৰি 10 লাখ টকা গেচুইটি ধন অৱসৰপ্ৰাপ্ত আৰু মৃত কৰ্মচাৰী পৰিয়ালক আমাৰ শীঘ্ৰে মোকলাই দিব লাগে।